শুনা শুনা সভা সদ স্থিৰ কৰি মন এ জয় এ বিজয় এ নামে দুই বিষ্ণু পাৰিষদ এ হাতে দিব্য গদা ধৰি আচন্ত দুহু দুৱাৰি দেখি লন্ত বিবস্তে আহন্ত সিদ্ধ চাৰি এ অহংকাৰে মত্ত হৈ চাৰিওকো খেদিলা এ সাপগ্ৰস্ত হৈয়া অসুৰ জন্মিত জন্মিলা সাপগ্ৰস্ত হৈ সিদ্ধগণ
নজানি নবুজি দুখ করিলো বিস্তয় মূর্হ বলি ক্ষমা করা শরণত ধরে করিছো কাতর thank you.
소위 너희터널 썰 닉비자여 헤드먼 어떻게 성설 얇게거라 자오마이 설거미게 린더거 더리아니 라쿠
ただひた踏んだら娯楽にばら、女医者のプラバラ。